বাল্য বিবাহ, ড্ৰাগছ, নাৰী নিৰ্যাতন, শিশু শ্ৰমিকৰ বিৰুদ্ধে আচুৰ সজাগতা, আমাৰ মূল সমস্যা এই বাল্য বিবাহ, নাৰী নিৰ্যাতন, শিশু শ্ৰমিক আৰু ড্ৰাগছ, এই যে এই সমস্যাবোৰ ইয়াৰ মূলতেই হৈছে আমি যি ভাবোঁ সেয়া হৈছে শিক্ষা। মহুৰীৰ চৰ আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত মহুৰীৰ চৰ উচ্চ মাধ্যমিক বিদ্যালয়ত বিদ্যালয়খনৰ প্ৰধান শিক্ষক এদ্ৰিছ আলীৰ সভাপতিত্বত বাল্য বিবাহ, ড্ৰাগছ, নাৰী নিৰ্যাতন, শিশু শ্ৰমিক আদিৰ বিৰুদ্ধে এখন সজাগতা সভা অনুষ্ঠিত হয়। সভাখনত মুখ্য অতিথি হিচাপে উপস্থিত থাকে দক্ষিণ শালমৰা মানকাছা জিলাৰ ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক শৰীফুল ইছলাম প্ৰাধানী। আমন্ত্ৰিত অতিথি হিচাপে উপস্থিত থাকে দক্ষিণ শালমৰা আঞ্চলিক ছাত্ৰ সন্থাৰ সভাপতি ৰকিবুল ইছলাম, মহুৰীৰ চৰ আঞ্চলিক ছাত্ৰ সন্থাৰ সভাপতি আছিক ইকবাল, স্থানীয় শিক্ষক হজৰত আলী, গোলাপ উদ্দিন, বিভিন্ন আঞ্চলিক ছাত্ৰ সন্থাৰ কৰ্মকৰ্তাসকলৰ লগতে স্থানীয় জ্ঞানী গুণী ব্যক্তিসকলো উপস্থিত থাকে। আজি আমি মহুৰীচৰ আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত মহুৰীচৰ উচ্চ মাধ্যমিক বিদ্যালয়ত নাৰী নিৰ্যাতন, শিশু শ্ৰমিক, বাল্য বিবাহ, ড্ৰাগছ আদিৰ বিৰুদ্ধে এখন সজাগতা সভা অনুষ্ঠিত কৰিলোঁ। ইয়াত আমি দেখিছোঁ যে আমাৰ এই চৰ অঞ্চলত, অত্ৰ অঞ্চলত ৰাইজ বহুত সচেতন, সজাগ, কিন্তু ইয়াত যিধৰণৰ সুবিধা থাকিব লাগে শিক্ষাৰ ক্ষেত্ৰত, আজিৰ তাৰিখতো এইখন চৰত এখন হায়াৰ ছেকেণ্ডেৰী স্কুল নাই, এইখন চৰত আজিৰ তাৰিখতো এখন স্বাস্থ্যকেন্দ্ৰ নাই, এনেকুৱা বিভিন্ন সমস্যাৰে জৰাজীৰ্ণ হোৱাৰ কাৰণে হয়তো আমাৰ অন্তৰ অঞ্চলৰ ছাত্ৰ ছাত্ৰীসকল, এই অঞ্চলৰ শিক্ষাৰ্থীসকল বিভিন্ন ক্ষেত্ৰত বঞ্চিত হ'ব লগা হৈছে, যাৰ কাৰণে হয়তো বিকল্প তেখেতসকলে সমস্যাত পৰি তেখেতসকলে বাধ্যত পৰিণত হৈছে। গতিকে আমি আপোনালোকৰ যোগেদি চৰকাৰক আমি আহ্বান জনাইছোঁ যে চৰত্ৰ অঞ্চলত বহুত প্ৰতিভা আছে, তেখেতসকলক বিশেষ কৰাৰ কাৰণে চৰকাৰে যথোপযুক্ত ব্যৱস্থা গ্ৰহণ কৰিব লাগে, সকলো ধৰণৰ সুবিধা প্ৰদান কৰিব লাগে, যাতে চৰ অঞ্চলৰ যি প্ৰতিভা সেইবোৰ যাতে সুবিধা লাভ কৰি তেখেতসকলে যাতে এজন সুযোগ্য নাগৰিক হৈ চৰ অঞ্চলৰ পৰা প্ৰতিনিধিত্ব কৰিব পাৰে, তাৰ কামনাৰে আজি আমি এখন নাগৰিক সভা ইয়াতো সজাগতা সভা অনুষ্ঠিত কৰিলোঁ। আগন্তুক দিনত আমি এনেকৈ চৰ চাপৰি অঞ্চলতো এনেকুৱা অসামাজিক কাম, নাৰী নিৰ্যাতন, বাল্য বিবাহ, ড্ৰাগছ, শিশু শ্ৰমিক আদিৰ বিৰুদ্ধে আমি ধাৰাবাহিক। আতিকুর রহমানের রিপোর্ট এস আর কে কে। দাওয়াত বা নিমন্ত্রণ করবলে আহে যে মোর লড়া বা ছড়ি।